Hello, future officers সকল. Welcome to Competition Care Newspaper Made Simple Series. সদায় দৰে পুনৰবাৰ মই আপোনালোকৰ মাজত লৈ আহিছো বহুতো গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছৰ টপিক যিবোৰ আমাৰ দা হিন্দু, ইণ্ডিয়ান এক্সপ্ৰেছ, PIB বা আসাম ট্ৰিবিউনত আহিছিলে আৰু এই সিৰিজটো আমি কন্টিনিউ কৰি গৈ আছো বহুত ইম্পৰ্টেন্ট টপিকবোৰ ডিসকাস কৰি গৈ আছো সদায় দৰে মই কৈ আছো আপোনালোকক যে এই টপিকবোৰ আগন্তুক প্ৰিলিমছ আৰু ইন্টাৰভিউৰ কাৰণে লগতে মেইনছৰ কাৰণে বহুত বেছি গুৰুত্বপূৰ্ণ হ'ব ইন্টাৰভিউ ইতিমধ্যে শেষ হ'বলৈ ধৰিছে শেষ পৰ্যায়ত আছে কিন্তু এইবোৰ টপিক প্ৰিলিমছ আৰু মেইনছৰ কাৰণে স্পেশালি বহুত বেছি ইম্পৰ্টেন্ট হয় গতিকে আপোনালোকে একদম স্কিপ নকৰিব এই টপিকখিনি ভালকৈ কৰি যাওক ইয়াৰ ফলাফলটো আপোনালোকে প্ৰিলিমছ আৰু মেইনছত দুটাতে পাব ঠিক আছে আৰু মই কেনেকৈ ডাটাবোৰ আপোনালোকে কেনেকৈ মেইনছত লিখিব মই সেই বস্তুখিনিও কৈ গৈ আছো আৰু সেই কপিটো আপোনালোকে মেইনটেইন কৰি গৈ থাকক এইবিলাক বস্তুৱে আমি মেইনছৰ সময়ত আমি ৰিভিজন কৰিব লাগিব আৰু এইখিনি বস্তু আমি কাৰেণ্ট এফেয়াৰ্ছ আৰু বেলেগকৈ নপঢ়ো ঠিক আছে জুলাইত যদি মেইনছ হয় তেতিয়া হলে আমি এইখিনি 2023 যিমানখিনি বস্তু আহিছিলে সেইখিনি বস্তুৱে আমি ভালকৈ ৰিভাইজ কৰি পেলাই সেইখিনি বস্তু আমি কন্টেন্ট হিচাপত মেইনছত আমি আনসাৰ্স বিলাকত লিখিম ঠিক আছে আৰু আপোনালোকে যি সকলে মেইনছৰ পেপাৰবোৰ আপোনালোকে এনালাইজ কৰিছে কম পাব যে ষ্টেটিক পৰ্চনটোৰ পৰা লাহে কোৱেশ্চনছবোৰ কমকৈ সোধা আৰম্ভ কৰিছে হয়নে ফৰ এক্সাম্পল জিএস পেপাৰ 2 খন যদি আপোনালোকে চাই জিএস পেপাৰ 2 খনৰ পৰা এবাৰ 2023 মেইনছত কিমানটা ষ্টেটিকৰ পৰা কোৱেশ্চন উঠিছে আৰ্টিকল 32 লাষ্ট ইয়াৰ উঠিছিলে এবাৰ সোধা নাই বেসিক ষ্ট্ৰাকচাৰৰ পৰা এটা সুধিছিলে খুব ষ্টেটিক পৰ্চনটোৰ পৰা বহুত কম কোৱেশ্চন উঠিছে কিন্তু কোৱেশ্চনৰ যে ট্ৰেন্ডটো আপোনালোকে চাই মানে ম্যাক্সিমাম কোৱেশ্চন আপোনাৰ কারেন্ট বেস কোৱেশ্চন উঠিছে গতিকে সেইখিনি বস্তু গোটেইখন পেপাৰতে এপ্লিকেবল হ'ব জিএস 1 এ হওক জিএস 3 হওক বা জিএস 5 এ হওক গতিকে এই কারেন্ট এফেয়াৰ্ছ খিনি আমি ভালকৈ কৰি যাব লাগিব লগতে প্ৰিলিমছৰ ওয়েটেজটো কিমান আপোনালোকে নিজেই গম পায় হয়নে গতিকে একেবাৰে মিছ নকৰাকৈ এই সিৰিজটো কন্টিনিউ কৰি থাকক ঠিক আছে যি সকলে কন্টিনিউ কৰি আছে তেওঁলোকে ইতিমধ্যে ইয়াৰ ফলবোৰ পাবলৈ সক্ষম হৈছে হয়নে গতিকে পলম নকৰাকৈ আৰম্ভ কৰো আজি আমাৰ ফাৰ্স্ট চেপ্টাৰটো টপিকটোৰ পৰা কিন্তু লাষ্ট ক্লাছত মই আপোনালোকক এটা এমসিকিউজ দিছিলো নে সো হে এমসিকিউজৰ আনসাৰটো হ'ব অপচন বি বোথ ঠিক আছে যে ওমান ইজ এ মেম্বাৰ অফ জিসিসি গালফ কোঅপাৰেশন কাউন্সিল দ্য কান্ট্ৰি হ্যাজ এ কোস্টলাইন এলং বোথ আৰেবিয়ান সি এণ্ড পাৰ্চিয়ান গালফ এতিয়া বহুতে কনফিউজ হৈ যাব এই পাৰ্চিয়ান গালফটো কেনেকৈ হ'ল মই বুজাই আছো সক এইখন হ'ল ওমান হয়নে ঠিক আছে মাস্কাটখন হ'ল তেওঁলোকৰ ৰাজধানী ঠিক আছে সো এটো আৰেবিয়ান সি হয়নে ঠিক আছে আমি গম পালো যে ওমানৰ এক্সেস আছে আৰেবিয়ান সি লগে কোনো অসুবিধা নাই আমাৰ হয়নে মই এটা ম্যাপ ষ্টাডি কৰিব দিছিলো আপোনালোকক যি সকলে কৰিছে হয়তো গম পাব আনসাৰটো কাৰেক্টলি কৰিছে চাগে ম্যাপ ষ্টাডি কেনে ইম্পৰ্টেন্ট হয় এই পাৰ্টটো দেখিছেনে মই যে কাৰ্সাৰটো লৈ গৈছো ৰেড কালাৰৰ কাৰ্সাৰটো যত লৈ গৈছো এই পাৰ্টটো যে অকমানি পাৰ্টটো সৰি মই শেডিং কৰি দিছো সো এই পাৰ্টটো সৰি এই পাৰ্টটো আপোনাৰ ওমানৰে হয় ঠিক আছে ওমানৰ টেৰিটৰি হয় সো এই পাৰ্টটো কাৰ লগত এক্সেস হৈ আছে পাৰ্চিয়ান গালফৰ লগত হয়নে সো ভেৰি ইম্পৰ্টেন্ট এনেকুৱা ম্যাপিংৰ কোৱেশ্চনবোৰ অকমান ট্ৰিকি কোৱেশ্চন দি দিব সকলোৱে এই বস্তুটো এই পাৰ্টটো ইগনোৰ কৰিব হয়নে আৰু আনসাৰটো কি হ'ব তেওঁলোকে আৰেবিয়ান সি টিক কৰি আহিব আৰু লগে তেওঁলোকে 2 নম্বৰ এটা হেৰুৱাব লাগিব গতিকে এমসিকিউজবোৰ মই সেই কাৰণে দিউতে বহুত মানে সালিজাৰি চাই পেলাইহে দি আছো ঠিক আছে যাতে আপোনালোকৰ একদম একচুয়াল বেনিফিট এটা হয় আৰু ম্যাপ ষ্টাডি যিসকলে কৰা নাই সেই সকলক অনুৰোধ কৰিছো আপোনালোকে ম্যাপ ষ্টাডি কৰক এনেকুৱা ধৰণৰ সিলি মিস্টেকবোৰ কৰি আহিলে আনসাৰ কিন্তু ভুল হৈ যাব আৰু জিওগ্ৰাফিৰ কোৱেশ্চনত ম্যাপৰ ৰিলেটেড কোৱেশ্চন আহিবই ঠিক আছে এটো আমি স্কিপ কৰিব নোৱাৰো মিনিমাম 5 মিনিট হলেও আপোনালোকে ম্যাপ ষ্টাডি কৰক হা কন্টিনেন্ট ওয়াইজ কৰি যাওক আফ্ৰিকাখন চালে দেন এছিয়াখন চালে এবাৰ ইউৰোপখন চালে সো কন্টিনেন্ট ওয়াইজ আপোনালোকে ধুনিয়াকে ম্যাপ কিখন ষ্টাডি কৰি লওক ওকে The first topic এই টপিকটো বহুত বেছি ইম্পৰ্টেন্ট হয় এটো আমাৰ মেইনছৰ কাৰণে বিশেষকৈ বেছি ইম্পৰ্টেন্ট লগতে প্ৰিলিমছত ইয়াত এটা কোৱেশ্চন থাকিব এটো এই টপিকটো বহুত এক্সটেন্সিভলি মই কভাৰ কৰিছো সো গতিকে এই টপিকটো যিখিনি ডাটা পাম আপোনালোকে কাইন্ডলি এখিনি নোট ডাউন কৰি যাব দে বহুত ইম্পৰ্টেন্ট টপিক হয় এটো হা সো কি দিছে ফাৰ্স্ট উইন্টাৰ এক্সপেডিশন টু দ্য আৰ্কটিক ৰিজন India embarked on its first ever winter expedition to the Arctic starting this week গতিকে এইটো সপ্তাহতে তেওঁলোকে কি এটা কৰিব আৰ্কটিকত তেওঁলোকে এটা এক্সপেডিশন কৰিব হয়নে এটা
ৰিচাৰ্চ ৱৰ্ক তেওঁলোকে কৰিব গতিকে এখন হ'ল আমাৰ পৃথিৱী মই এনে ৰাফকৈ আঁকি দিছোঁ চ' এইটো এটা পলছ বুলি কওঁ আমি ন এইডাল ইকুৱেটৰ গৈছে হয়নে মাজেৰে ঠিক আছে গতিকে এই আৰ্টিকটো কোনখিনিত আছে এতিয়া আৰ্টিকটো ওপৰত আছে নে তলত আছে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব অ'কে আৰ্টিক ৰিজনটো নৰ্থ পলত হয় নে চাউথ পলত হয় আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব লাগে ঠিক আছে গতিকে সেইটো কুৱেশ্যন এটা মই আপোনালোকক দিছোঁ কমেণ্ট ছেকশ্যনত মোক জনালে হ'ল যে আৰ্টিক ৰিজনটো নৰ্থ পলত আছে নে চাউথ পলত আছে কমেণ্ট ছেকশ্যনত জনাব আপোনালোকে আৰু কমেণ্ট ছেকশ্যনত যিসকলে কমেণ্ট কৰি আছে যেনেকৈ কিৰণময়ী কৰি আছে পিংকু বড়োৱে কৰি আছে আৰু কেইগৰাকী মানে কৰি আছে চ' তেওঁলোকে মই ভাবোঁ যে তেওঁলোকে বহুতখিনি বেনিফিট হৈছে এই যিটো মই ইনিচিয়েটিভ লৈছিলোঁ আপোনালোকে হেৰি কমেণ্ট ছেকশ্যনত কমেণ্ট কৰা চ' তাৰ পৰা তেওঁলোকে বহুত নতুন নতুন বস্তু শিকিবলৈ পাইছে বুলি মই অনুভৱ কৰোঁ আৰু ডেফিনেটলি সেইখিনি বস্তুৱে তেওঁলোকক আগন্তুক প্ৰিলিমছ আৰু মেইনছত কিন্তু বহুত বেছি হেল্প কৰিব হা গতিকে যিসকলে পাৰ্টিচিপেট কৰা নাই কাইণ্ডলি পাৰ্টিচিপেট কৰক হয়নে চ' ইয়াৰ বেনিফিটটো আপোনালোকে নিশ্চয় পাব হা দেন কি কৈছে ছিগনিফিকেঞ্চটো কি হয় গুৰুত্ব ইয়াৰ এই এক্সপিডিশ্যনটোৰ গুৰুত্ব কি হ'ব উইথ দিছ ইনিচিয়েটিভ ইণ্ডিয়াছ অ'ন ৰিচাৰ্চ ষ্টেচন যিটো হিমাদ্ৰী becomes the fourth station in the Arctic to be manned year round গতিকে আপোনালোকে আকৌ এটা কুৱেশ্যন মই সুধিছোঁ যে আৰ্টিক অ'কে মই ইয়াত দিছোঁ ইণ্ডিয়াছ ফাৰ্ষ্ট মিছন কোনটো আছিলে ইন দ্য আৰ্টিক ৰিজন ঠিক আছে লিখিবলৈ অসুবিধা হৈছে বাট মই শ্বৰ্টকৈ হ'লেও লিখি দিছোঁ ইণ্ডিয়াছ ফাৰ্ষ্ট মিছন ইন আৰ্টিক ৰিজন ইয়াৰ বুলি দি দিছোঁ এইটো কি কোনটো আছিলে নামটো কি আছিলে আৰু কিমান চনত এইটো APSCয়ে বহুতবাৰ সুধিছে আপোনালোকে যদি প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যনবিলাক উঠাই চাই APSC প্ৰিলিমছত তাত বহুতবাৰ এই কুৱেশ্যনটো সুধিছে যে ইণ্ডিয়াৰ ফাৰ্ষ্ট আৰ্টিক মিছনটো বা আৰ্টিক ৰিজনত যিটো মিছন আমি লঞ্চ কৰিছিলোঁ সেইটো নামটো কি আছিলে আৰু সেইটো কোনটো ইয়াৰত লঞ্চ কৰা হৈছিলে ভেৰি ইম্পৰ্টেণ্ট চ' এইটো কমেণ্ট ছেকশ্যনত আপোনালোকে মোক জনালে হ'ল ভিজন অফ দিছ মিছন এই মিছনটোৰ ভিজনটো কি হয় দ্য এক্সপিডিশ্যন উইল ফ'কাছ অন দ্য এটমছফিয়াৰিক চায়েন্সেছ এষ্ট্ৰনমি এষ্ট্ৰফিজিক্স ক্লাইমেট ষ্টাডিজ এমং আদাৰ পেৰামিটাৰ্ছ এফেক্টিং আৱাৰ মাদাৰ আৰ্থ টু বি অৰ্গেনাইজড বাই ৰমন ৰিচাৰ্চ ইনষ্টিটিউট উইথ দ্য আৰ্থ ছায়েন্স মিনিষ্ট্ৰী এট দ্য হেল্ম গতিকে ইয়াত কি কৰিব তেওঁলোকে এটা এক্সপিডিশ্যন কৰিব এটা মিছনত যাব তেওঁলোকে ৰিচাৰ্চ কামবোৰ কৰিব হয়নে গতিকে ইয়াত বহুতখিনি মানুহ জড়িত হৈ থাকিব ফিজিচিয়ানবিলাক থাকিব এষ্ট্ৰনমিৰ লগত জড়িত মানুহবোৰ থাকিব চ' তেওঁলোকে কি কৰিব আমাৰ যিটো আৰ্টিক ৰিজন আৰু এণ্টাৰ্কটিকত আমাৰ কি হৈছে গ্ল'বেল ৱাৰ্মিঙৰ ফলত তাত আইচবোৰ মেল্ট হৈছে সেইবোৰ আপোনালোকে সময়ত গম পাই আছে সময়ে সময়ে হয়নে নিউজত আহি আছে ৰিচেণ্টলি আমি গম পালোঁ কি যে আমাৰ যিটো অ'জন লেয়াৰ আছিলে সেই অ'জন লেয়াৰত এটা ডাঙৰ অ'জন হোল হৈছে চ' সেইটো কাৰণে কি হৈছে সেইটো আৰ্টিক ৰিজনৰ পৰা দেখা পোৱা গৈছে হয়নে গতিকে এনেকুৱা ধৰণৰ যিবোৰ বস্তু আমি ক্লাইমেটৰ লগত আমি যদি ষ্টাডি কৰিব লাগে চ' আৰ্টিক আৰু এণ্টাৰ্কটিক এই দুটা জেগা বহুত আমাৰ এটা ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ এটা ৰিজন হয় হয়নে চ' তাত আমি এই আৰ্টিক আৰু এণ্টাৰ্কটিকৰ যদি আইচবোৰ সম্পূৰ্ণভাৱে মেল্ট হৈ যায় তাৰ কনচিকুৱেঞ্চেছ কি হ'ব পাৰে তাৰ কনচিকুৱেঞ্চেছ এইটোৱে হ'ব যে আমাৰ অ'চিয়ানবিলাকৰ যিটো ৱাটাৰ লেভেল আছিলে সেইটো চি লেভেল ৰাইজ বুলি এটা বস্তু এটা আছে নহয় চ' চি লেভেল বা অ'চিয়ানৰ লেভেলটো ৱাটাৰ লেভেলটো বহুত ইনক্ৰিজ হৈ যাব আৰু লগে লগে আমাৰ যিবিলাক আইলেণ্ড নেশ্যন আছিলে সেই আইলেণ্ড নেশ্যনছবিলাক ছাবমাৰ্জ হৈ যাব হয়নে গতিকে এটা বহুত ইম্পৰ্টেণ্ট বস্তু হয় ইয়াত আমি ভালকৈ কাম কৰিব লাগিব আৰু সেই উদ্দেশ্যে এই মিছনটো লঞ্চ কৰা হৈছে হয়নে ঠিক আছে গতিকে হোৱাট মেক্স দ্য আৰ্টিক চেলেঞ্জিং ফৰ চাইণ্টিফিক এক্সপ্ল'ৰেশ্যন ইয়াত চাইণ্টিফিক এক্সপ্ল'ৰেশ্যনবোৰ কৰিবৰ কাৰণে কিছু বাধা আছে সেই বাধাবোৰ কি হয় The Arctic region has its own challenges in terms of limited access, harsh climate, several months of darkness, and most importantly, the presence of dangerous wildlife like polar bears. গতিকে এই চেলেঞ্জেছবোৰ কি হয় হাৰ্ছ কণ্ডিশ্যন তাত ইমান ছাষ্টেইন কৰাটো ইমান সহজ নহয় আপোনালোকে চিয়াচিন গ্লেছিয়াৰৰ কথা শুনিছে ন তাত যিবিলাক ইণ্ডিয়ান আৰ্ম ফ'ৰ্চেছৰ মানুহবোৰ ডিপ্লয় কৰা আছে সেই মানুহবিলাকক বহুত কম টাইমৰ কাৰণেহে তাত ডিপ্লয় কৰা হয় তাত আমি বছৰ বছৰ ধৰি তেওঁলোকক আমি তাত ৰাখিব নোৱাৰোঁ তেওঁলোকৰ ফিজিকেল
মানে ফিজিকেল আৰু মেণ্টেল দুটাত বহুতখিনি হাৰ্ম হয়নে গতিকে ঠিক সেইদৰে এই প'লাৰ ৰিজনবিলাকত আপোনালোকৰ বহুত হাৰ্ছ কণ্ডিশ্যন হয় ক্লাইমেটিক কণ্ডিশ্যনটো হয়নে গতিকে সেইটো কাৰণে তাত ছাষ্টেইন কৰিব লগা হ'লে বহুত বেছি মেণ্টেলি আমি ফিট হ'ব লাগিব ফিজিকেল ফিটনেছটো লাগিব মেণ্টেল ফিটনেছ ইজ মষ্ট ইম্পৰ্টেণ্ট হয়নে লগতে কি আছে ডাৰ্কনেছ তাত বহুতখিনি সময়ত কি হৈ থাকে ডাৰ্কনেছে হৈ থাকে সূৰ্যৰ পোহৰ নপৰে গতিকে এইবোৰ বহুত ধৰণৰ চেলেঞ্জেছ তাত কিছুমান দেখা পোৱা যায় আৰু তাতকৈ গুৰুত্বপূৰ্ণ দেখা পাইছে এই প'লাৰ বিয়াৰ হোৱাইট প'লাৰ বিয়াৰবোৰ তাত আছে যিবোৰ কি হয় ডেঞ্জাৰাছ হয়নে এই এনিমেলটোৱে মানুহক এটেক কৰিব পাৰে হয়নে গতিকে এইবোৰ চেলেঞ্জেছ আৰ্টিক ৰিজনত দেখা পোৱা যায় while the Antarctic is harsher and more remote for exploration গতিকে এণ্টাৰ্কটিকটো কি বুলি কৈছে আৰ্টিকতকৈ বেছি ৰিম'ট আৰু হাৰ্ছ বুলি কৈছে হয়নে The Arctic is challenging mainly because of the limited space for independent studies তাত জেগাৰ অভাৱ বুলি কৈছে গতিকে সেইটো কাৰণে এটা আমাৰ চেলেঞ্জেছ হ'ব পাৰে গতিকে এই বস্তুবোৰ যদি আপোনালোকক অকণমান মেইনছৰ পাৰ্চপেক্টিভত সোধে চেলেঞ্জেছবোৰ সেইবোৰ আপোনালোকে পইণ্ট ৱাইজ ধুনীয়াকৈ লিখি ল'ব পাৰিব হয়নে ক্লাইমেটিক কণ্ডিশ্যনটো এটা আমাৰ চেলেঞ্জ হ'ব পাৰে দেন কি হ'ব পাৰে এইটো প'লাৰ বিয়াৰৰ এটা ৰিজনটো হ'ব পাৰে হয়নে গতিকে এই বস্তুবোৰ লিমিটেড স্পেচ এইবিলাক আমাৰ কি হ'ব পাৰে এটা পইণ্ট ৱাইজ আমি যদি চাব যাওঁ এইবোৰ ধুনীয়াকৈ এটা পইণ্ট আমি লিখিব পাৰোঁ হয়নে unlike Antarctica which is governed by Antarctic Treaty the Antarctic region belongs to various national jurisdiction গতিকে ইয়াত কি হৈছে এণ্টাৰ্কটিক ট্ৰিটি এখন হৈছিলে এই ট্ৰিটিখন কেতিয়া চাইন হৈছিলে সেই ডেটটো মোক লাগে বহুত ইম্পৰ্টেণ্ট হয় এই ডেটটো আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব লাগে ঠিক আছে চ' তাত কি হ'ল কিছুমান এৰিয়া বান্ধি দিয়া আছে যে এইখিনিত USA ষ্টাডি মানে হেৰি কৰিব ৰিচাৰ্চ কৰিব এইখিনি ধৰক USA কৰিব ইয়াত ইণ্ডিয়াই কৰিব ঠিক আছে এনেকুৱা ধৰণৰ কিছুমান বস্তু ইয়াত মেনশ্যন কৰা আছে এণ্ড ভেৰিয়াছ জিঅ'পলিটিকেল কমপ্লিকেশ্যন such as current war between Ukraine and Russia which have made half of the Arctic region inaccessible to the world গতিকে আপোনালোকে গম পাই আছে তাত দীৰ্ঘদিন ধৰি এখন যুদ্ধ হৈ আছে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত এতিয়া 2 বছৰ মানে হ'ব যদি ফেব্ৰুৱাৰী পাইগৈ হয়নে গতিকে ইমান পুৰণি এখন যুদ্ধ হৈ আছে গতিকে সেই যুদ্ধটোৰ কাৰণেও আমাৰ এই আৰ্টিক ৰিজনটো অকণমান ভালনাৰেবল হৈ আছে হয়নে ইণ্ডিয়াছ প্ৰগ্ৰেছ ইন দ্য ৰিজন তাত কি দি আছে the first Indian expedition to the Arctic was 2007 leading to the establishment of Himadri in 2008 গতিকে ফাৰ্ষ্ট ইণ্ডিয়া এক্সপিডিশ্যনটো আৰ্টিক চাৰ্কেলত কেতিয়া কৰিছিলে এইটো 2007ত কৰিছিলে আৰু নামটো আছিলে কি হিমাদ্ৰি ভেৰি ইম্পৰ্টেণ্ট মনত ৰাখিব হা ফেক্সুৱেল ইনফৰমেশ্যন হয় India's Arctic policy released in May 2022 it outlined 6 pillars including science environmental protection and international cooperation এই 6 পিলাৰ কিটা আপোনালোকক গোটেইকেইটা মনত থাকিব লাগিব ইয়াৰ পৰা এটা কুৱেশ্যন মোৰ বহুত বেছি প্ৰবেবল লাগি আছে যে জিএছ পেপাৰ 1ত ইয়াৰ পৰা এটা কুৱেশ্যন আহাটো বহুত বেছি চান্স আছে কাৰণ কনভেনশ্যনেল যিবিলাক ক্লাইমেট চেঞ্জৰ ওপৰত কুৱেশ্যনছ তেওঁলোকে সুধি আছে হয়নে আৰু এতিয়া কাৰেণ্ট বেছ কুৱেশ্যন যথেষ্টখিনি সোধা আৰম্ভ কৰিছে সেইটো কাৰণে এই কুৱেশ্যনটো বহুত বেছি ইম্পৰ্টেণ্ট যেন মোৰ লাগিছে সেইটো কাৰণে মই যিমান পাৰোঁ কণ্টেণ্ট ইয়াতে দিছোঁ চ' ডেট আপোনালোকে 15 মাৰ্কছৰ যদি কুৱেশ্যন আহে ইজিলি লিখিব পাৰিব এই 6 পিলাৰকেইটা কাইণ্ডলি আপোনালোকে নোট ডাউন কৰি থৈ দিব হা বহুত ইম্পৰ্টেণ্ট হয় যদি কুৱেশ্যনটো আহে ধুনীয়াকৈ এটা ডায়েগ্ৰাম বনাই পেলাই এই 6টা পইণ্ট আপোনালোকে লিখি দিলে ধুনীয়া মাৰ্কছ পাব আপোনালোকে হে ঠিক আছে গতিকে এই 6টা পইণ্ট আপোনালোকে কাইণ্ডলি মনত ৰাখিব হা আৰ্টিক ৰিজন এণ্ড ইটছ গ্ল'বেল ইম্পেক্ট এই আৰ্টিক ৰিজনত গ্ল'বেল ইম্পেক্টটো কেনেকুৱা হয় দ্য আৰ্টিক ৱাৰ্মিং এণ্ড চেঞ্জেছ আৰ অলৰেডি ইম্পেক্টিং আছ হয়নে অলৰেডি আইচ মেল্টিঙৰ ঘটনাবোৰ হৈ গৈছে আৰু তাৰ পৰা আমাৰ কি মানে আমি নিগেটিভ ইম্পেক্টবোৰ আমি পাবলৈ আৰম্ভ কৰিছোঁ হয়নে ঠিক আছে চুনামি টুনামি এইবোৰ বিভিন্ন সমস্যাবোৰ হৈ আছে উইথ clear evidence pointing out that many of the extreme precipitation events happening in India and have its origin in loss of Arctic sea ice গতিকে ইয়াত কি আছে precipitation মানে আমাৰ extreme precipitation মানে যদি বৰষুণ যে হয় যদি বৰষুণ এটা পাৰ্টিকুলাৰ সময়ত বহুত বেছিকৈ ৰেইনফল হয় সেইটো এক্সট্ৰিম প্ৰেচিপিটেশ্যন বুলি কয় হয়নে যিটো আমাৰ ইণ্ডিয়াত হৈছে ঠিক আছে যেতিয়া বৰষুণ হয় বহুত বেছিকৈ বৰষুণ হয় তাৰ ফলত ফ্লাড হৈ যায় হয়নে গতিকে সেই বস্তুবোৰ বা ক্লাইমেট চেঞ্জৰ লগত ডিৰেক্টলি লিংক হৈ আছে হয়নে আৱাৰ ষ্টাডিজ অলছ' ৰিভেল ডেট দ্য ইনক্ৰিজ
intensification of Arabian sea cycle are associated with a warmer Arctic. গতিকে এই বস্তুবোৰ আমি নোটিছ কৰিলোঁ নোটিছ কৰি পেলাই আমি সেইটো কাৰণে ইয়াৰ এটা এক্সপেডিশ্যন কৰিবলৈ আমি গৈ আছোঁ যে এই চেঞ্জেছবোৰ কিহৰ কাৰণে হৈ আছে ইয়াৰ ৰেমেডি কি হ'ব পাৰে ৰেমেডি মানে ইয়াৰ মেজাৰ্ছ কি ল'ব পাৰোঁ হয়নে চ' সেইটো কাৰণে এইটো মিছনটো লঞ্চ কৰা হৈছে Further, the Arctic is a natural laboratory for understanding life and life adaptation in extreme condition. গতিকে এনেকুৱা ধৰণৰ এক্সট্ৰিম কণ্ডিশ্যনত আমি কেনেকৈ ছাৰ্ভাইভ কৰিব পাৰোঁ সেইটোৰ ওপৰতে ৰিচাৰ্চ কৰিবৰ কাৰণে এটা লেবৰেটৰী বুলি কৈছে যেনেকৈ লেবৰেটৰী আমি টেষ্ট কৰোঁ ন আমাৰ ব্লাড টেষ্ট কৰোঁ যোৱা বিভিন্ন ধৰণৰ টেষ্টবিলাক আমি কণ্ডাক্ট কৰোঁ চাইণ্টিফিকেল হেৰিবোৰ টেষ্টবোৰ ঠিক সেইদৰে এইটো নেচাৰেল লাইব্ৰেৰী বুলি কৈছে হয়নে তাত আমি এইবিলাক বস্তু আমি এক্সপেৰিমেণ্ট কৰিব পাৰোঁ There are huge opportunities to establish experiments to understand the ongoing warming and its potential connection with the tropical climate. গতিকে ইয়াৰ tropical climate যিটো চেঞ্জ হৈছে তাৰ লগত এই আৰ্টিক ৰিজনটোৰ কি সম্পৰ্ক আছে এই বিভিন্ন বস্তুবোৰ আমি ষ্টাডি কৰিব পাৰোঁ মেইনলি এইটো ক্লাইমেট চেঞ্জৰ ওপৰতে হৈছে সেইখিনি বস্তু আপোনালোকে ভালকৈ মনত ৰাখক এই লাইনবোৰ যদি আপোনালোকে উঠাব পাৰে অকণমান 2-4টা লাইন তেতিয়াহ'লে বহুত বঢ়িয়া হয় বাট মেইন বস্তুটো আপোনালোকে যদি চাই এইটো গোটেই টোটেলি আমাৰ গ্ল'বেল ৱাৰ্মিং আৰু ক্লাইমেট চেঞ্জৰ ওপৰতে ডিপেণ্ড কৰি পেলাই এই গোটেই বস্তুটো ষ্টাৰ্ট কৰা হৈছে ঠিক আছে চ' ইয়াৰ পৰা 2-3টা পইণ্ট আপোনালোকে ধুনীয়াকৈ উঠাই ল'ব হা তাৰখিনি মুখস্থ কৰিলে হ'ল সেইবোৰে আমি মেইনছত লিখিব লাগিব The NCPOR, the nodal agency for India's polar expedition, very, very important. ঠিক আছে এইটো কি হয় National Center for Polar and Ocean Research. গতিকে এই যিটো নোডেল এজেঞ্চি আছে এই এজেঞ্চিটোৱে আমাৰ পোলাৰ এক্সপিডিশ্যনত তেওঁলোকে কাম কৰে ঠিক আছে চ' ইয়াৰ অফিচটো ক'ত আছে আমি জানিব লাগে ইম্পৰ্টেণ্ট হয় হয়নে চ' হেডকোৱাৰ্টাৰটো ক'ত আছে আপোনালোকে এইটো ফাইণ্ড আউট কৰিব Welcome scientific proposals that come broadly under the branches of marine cryosphere and atmospheric sciences and India's first winter expedition to the Arctic is a significant development that aligns with the country's Arctic policy and its commitment to the scientific research, environmental protection and sustainable development in the Arctic region. গতিকে এইবোৰ কি হয় এই ষ্টেপটো এটা ৱেলকামিং ষ্টেপ হয় হয়নে ইণ্ডিয়াছ ফাৰ্ষ্ট উইণ্টাৰ এক্সপেডিশ্যন যিটো হ'ব আমি উইণ্টাৰত আমি গৈ আছোঁ ভাবকচোন তাত ইমান ঠাণ্ডা গতিকে ঠাণ্ডাত আমি ছামাৰত যাব লাগিছিলে কিন্তু আমি এটা চেলেঞ্জ হিচাপত লৈ পেলাই আমি উইণ্টাৰত গৈছোঁ এনেই হাৰ্ছ কণ্ডিশ্যন তাতে আৰু উইণ্টাৰত আৰু হাৰ্ছ কণ্ডিশ্যন হৈ যায় চ' এটা আমি চেলেঞ্জ হিচাপত লৈ পেলাই আমি তাত আমি ৰিচাৰ্চ ৱৰ্ক কৰিবলৈ গৈ আছোঁ হয়নে গতিকে আৰু কি কৰিব লাগিব ছাষ্টেইনেবল ডেভেলপমেণ্ট ইন দ্য আৰ্টিক ৰিজনটো ছাষ্টেইন কৰিব লাগিব সেইটো কাৰণে তাত আমি কিছুমান পলিচিবিলাকো আমি ফ্ৰেম কৰিব লাগিব এইটো অকল ইণ্ডিয়াৰ বুলি নহয় এইটো এজ এ হোল ৱৰ্ল্ড আমি এই যিটো আৰ্টিক ৰিজনটো আমি বচাব লাগিব লগতে এণ্টাৰ্কটিক ৰিজনটোকো আমি ছেভ কৰিব লাগিব হয়নে সেইটো আমাৰ গ্ল'বেল ৰেছপনচিবিলিটি বুলি ক'লেও ভুল নহয় চ' এই বস্তুটো ইম্পৰ্টেণ্ট হয় বহুত ইম্পৰ্টেণ্ট হয় GS পেপাৰ 1ত ইয়াৰ পৰা এটা কুৱেশ্যন অহাটো বহুত বেছি চান্স আছে ঠিক আছে গতিকে আৰু যিটো মই ওজন হলৰ কথাটো ক'লোঁ সেই ওজন হলটোৰ বিষয়ে আপোনালোকে অকণমান চাব ৰিচেণ্টলি মই এখন পেপাৰ চাইছিলোঁ ডিপাৰ্টমেণ্টেল এক্সামত তাত সুধিছিলে যে ওজন লেয়াৰটো কোনটো আমাৰ ডিফাৰেণ্ট টাইপছ অফ কি আছে ট্ৰপস্ফিয়াৰ ষ্টেটস্ফিয়াৰ এনেকুৱাকৈ আছে নহয় ডিফাৰেণ্ট লেয়াৰ্ছ অফ এটমস্ফিয়াৰত আমাৰ বহুতকৈ লেয়াৰ আছে তো কোনটো লেয়াৰত ওজন হল পোৱা যায় সেইটো বস্তু আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব লাগে ওজন লেয়াৰটো কোনটো লেয়াৰত আছে সেই বস্তুটো মোক কমেণ্ট ছেকশ্যনত জনালে হ'ল সেইটো এটা কুৱেশ্যন সুধিছিলে ৰিচেণ্ট এটা এক্সামত ঠিক আছে দেন নেক্সট টপিকটো আমি আগবাঢ়িছোঁ সেইটো হ'ল গেলিপু মাইণ্ডফুলনেছ চিটি প্ৰজেক্ট এইটো কি প্ৰজেক্ট হয় আমি অকণমান আলোচনা কৰোঁ ভূটানৰ কিংজনৰ নামটো কি দিছে ৱাংচুক হয়নে জিগমে খাছেৰ নামগিয়াল ৱাংচুক প্ৰনাউন্সিয়েশ্যনটো ভুল হ'ব পাৰে ক্ষমা কৰিব চ' এই ভূটানৰ কিংজনে ৰিচেণ্টলি কি কৰিছে এনাউন্স কৰিছে গেলিপু স্মাৰ্ট চিটি প্ৰজেক্ট গতিকে আমাৰ ইণ্ডিয়াত যেনেকৈ স্মাৰ্ট চিটি প্ৰজেক্ট আমি লঞ্চ কৰিছিলোঁ ঠিক সেইদৰে ভূটানৰ কিংজনেও গেলিপু স্মাৰ্ট চিটি প্ৰজেক্ট এটা লঞ্চ কৰিছে এইটো মেগা ইণ্টাৰনেশ্যনেল চিটি নিয়াৰ ইণ্ডিয়ান বৰ্ডাৰ গতিকে আপোনালোকে গম পায় যে আমাৰ অসমে ভূটানৰ লগত বৰ্ডাৰ শ্বেয়াৰ কৰে হয়নে গতিকে এগেইন মেপৰ কুৱেশ্যন আহি গ'ল আজি আপোনালোকে কি কৰিব লাগিব আজি আপোনালোকে গৈ পেলাই
ধুনীয়াকৈ এই ভিডিঅ'টো চোৱাৰ পিছত কি কৰিব লাগিব মেপ ষ্টাডি কৰিব লাগিব হয়নে ভুটানৰ লোকেশ্যনটো চাব লাগিব আৰু ভুটানে কাৰ কাৰ লগত বাউণ্ডাৰী শ্বেয়াৰ কৰি আছে সেই বস্তুটো আপোনালোকে চাব লাগিব যোৱাকালি ওমানৰ কথাটো কৈছোঁ আজি আমি ভুটানৰ লোকেশ্যনটো চাম ঠিক আছে বহুত ইম্পৰ্টেণ্ট হয় হা এইবোৰ বস্তু মই কৈ গৈ আছোঁ আপোনালোকে কাইণ্ডলি চাই যাব দেই This project officially named the Gelipu Special Administrative Region যিটো SAR বুলি কৈছে spans 1000 square kilometer and aim to be an economic corridor connecting South Asia with Southeast Asia গতিকে এইটো বহুত এটা ইম্পৰ্টেণ্ট কৰিডৰ হ'বলৈ গৈ আছে যিটো South Asia কানেক্ট কৰিব Southeast Asiaৰ লগত via India's Northeastern region গতিকে এই Southeast আৰু Southeast Asia regionটো ইমান বেছি ইম্পৰ্টেণ্ট হয় ইয়াৰ পৰা কোৱেশ্চন আহিব পাৰে ডেফিনেটলি চান্স এটা আছে হয়নে যেনেকৈ বিমষ্টেক সাৰ্ক তাৰে পিছত আমাৰ কি আছে বিমষ্টেক সাৰ্ক আৰু কেইটামান আছিল নহয় ইনষ্টিটিউশ্যন মই পাহৰি গ'ল ASEAN এই গোটেইকেইটা বস্তু ইমান ইম্পৰ্টেণ্ট হয় তাৰ পৰা ডিৰেক্টলি নাহিলেও ইনডাইৰেক্টলি কুৱেশ্যনছ আহিব যেনেকৈ কালাদান মাল্টি মডেল প্ৰজেক্টটো আমি নিউজত পাইছিলোঁ সেইটো অপাৰেশ্যনেলাইজ হ'বলৈ গৈ আছে হয়নে চ' এই বস্তুটো বহুত ইম্পৰ্টেণ্ট হয় এই ৰিজনটোৰ ওপৰত এটা কুৱেশ্যন অহাটো বহুত বেছি চান্স আছে ঠিক আছে চ' সেইটো কাৰণে ইয়াত আমি এনেকুৱা ধৰণৰ বস্তুবোৰ কাৰেণ্ট এফেয়াৰ্ছ আমি লিংক কৰাই দিব লাগিব যে এনেকুৱা ধৰণৰ ইনিচিয়েটিভবোৰ লৈছে নতুন নতুন ইনিচিয়েটিভ যাৰ ফলত South Asiaৰ লগত Southeast Asia কানেক্ট হ'ব via North East হয়নে The Gelipu Mindfulness City Project unveils by Bhutan গতিকে ভূটানে এইটো আনভেইল কৰিলে গতিকে Gelipu Mindfulness City প্ৰজেক্টটো কোনে ইনিচিয়েট কৰিছে সেইটো ডাইৰেক্টলি সুধিব পাৰে নহ'লে সুধিব পাৰে যে আমাৰ অ'কে ঠিক আছে চ' এইটো কুৱেশ্যনটো সোধা বহুত বেছি চান্স আছে ফেকচুৱেল কুৱেশ্যন হয় ঠিক আছে কাৰেণ্ট বেছ is expected to bring sustainable benefit to the entire country including India গতিকে ভূটান যিহেতু আমাৰ নেইবাৰিং কাণ্ট্ৰি এখন হয় গতিকে ইয়াত যদি এনেকুৱা ধৰণৰ ইনিচিয়েটিভবোৰ লঞ্চ কৰা হয় তেতিয়াহ'লে এইটো ডেফিনেটলি ইণ্ডিয়াক বেনিফিট কৰিব হয়নে দ্য প্ৰপ'জড লেণ্ড কানেক্টিং অৰিজিনেটিং দ্য গেলিপু অৰ চামদ্ৰুপ জংখাৰ ট্ৰাইভাৰ্জিং আছাম এণ্ড নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ extends to Myanmar, Thailand, Cambodia, Laos, Vietnam, Malaysia, Singapore, forming a dynamic economic corridor that bridges South Asia to Southeast Asia. ইমান ধুনীয়া এটা ইনিচিয়েটিভ লৈছে ভূটানে হয়নে গতিকে এইটো এটা বহুত ইকনমিক পাৰ্সপেক্টিভৰ পৰা বহুত ইম্পৰ্টেণ্ট হৈ যাব গতিকে ভূটানৰ লগত যদি আমি সাউথ ইষ্ট এছিয়ান কাণ্ট্ৰিজখিনি আমি লিংক কৰাই দিব পাৰোঁ লিংক কৰি দিলে ভূটানৰ বেনিফিট হ'ব লগতে কাৰ বেনিফিট হ'ব নৰ্থ ইষ্টাৰ্ণ ষ্টেটছবিলাকৰ বেনিফিট হ'ব ইয়াৰ এটা ইকনমিক হাব হ'ব হয়নে সেইটো উদ্দেশ্যটো আপোনাৰ কি আছিলে লুক ইষ্ট পলিচিৰ পৰা কি কৰিলোঁ আমি এক্ট ইষ্ট পলিচি কৰিলোঁ হয়নে তাৰ ওপৰত APSC অলৰেডি মেইনছত কুৱেশ্যন সুধিছে লুক ইষ্ট পলিচিৰ ওপৰত হয়নে আৰু এক্ট ইষ্ট পলিচিৰ ওপৰতো সুধিছে গতিকে সেইটো কাৰণে আমি ইয়াত বেছিকৈ এম্ফেচাইজ কৰিলোঁ চ' ডেট আমাৰ যিখিনি মেইনলেণ্ড ইণ্ডিয়া আছে যেনেকৈ মহাৰাষ্ট্ৰ গুজৰাট এই ষ্টেটবোৰ অলৰেডি ডেভেলপ হৈ গ'ল পাঞ্জাৱ ডেভেলপ হৈ গ'ল ৱেষ্ট বেংগলখনো মৰলেছ ডেভেলপ হৈ গ'ল কাৰণ তেওঁলোকৰ পষ্টবিলাক বহুত এডভান্স হয় এজ কম্পেয়াৰ টু আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছবিলাকৰ হয়নে গতিকে সেইটো কাৰণে আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই এই ইনিচিয়েটিভটো লৈছিলে যাতে আমি সাউথ ইষ্ট এছিয়ান ৰিজনছখিনি যিমানখিনি কাণ্ট্ৰি আছে তেওঁলোকক আমি টাৰ্গেট কৰিব পাৰোঁ আৰু তেওঁলোকক যদি আমি এটা ইকনমিক বেনিফিট দিব পাৰোঁ তেতিয়াহ'লে ডেফিনেটলি আমাৰ নৰ্থ ইষ্টৰ যিখিনি আণ্ডাৰ ডেভেলপ এৰিয়া আছে সেই আণ্ডাৰ ডেভেলপ এৰিয়াবোৰ ডেভেলপিং হ'বলৈ আৰম্ভ কৰিব নহ'লে আমি 2047 যিটো টাৰ্গেট লৈছোঁ এখন ডেভেলপ ইকনমি হ'বলৈ এই ডেভেলপ ইকনমি হ'বলৈ হ'লে নৰ্থ ইষ্টৰ বহুত বেছি ক্ৰিটিকেল ৰোল আছে চ' নৰ্থ ইষ্টাৰ্ণ ষ্টেটছখিনি যদি ইকনমিক বেনিফিট নহয় বা তেওঁলোক যদি ইকনমিকেলি খুব ভাইবল নহয় তেতিয়াহ'লে কিন্তু এই টাৰ্গেটটো এচিভ কৰিবলৈ ইম্পচিবল হৈ যাব ঠিক আছে গতিকে এইবোৰ বস্তু বহুত ইম্পৰ্টেণ্ট হয় ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট যিটোক আমি FDI বুলি কওঁ is expected to increase strengthening bilateral ties between India and Bhutan গতিকে ইণ্ডিয়া আৰু ভূটানৰ মাজত কি এটা বাইলেটাৰেল মানে দুখন কাণ্ট্ৰি হ'লে বাইলেটাৰেল বুলি কওঁ তিনিখন কাণ্ট্ৰি হ'লে আমি ট্ৰাইলেটাৰেল বুলি কওঁ ন চ' ভূটান আৰু ইণ্ডিয়াৰ মাজত এটা FDI এটা তেওঁলোকে FDI এক্সপেক্ট কৰি আছে কাৰ পৰা ভূটানে কাৰ পৰা এক্সপেক্ট কৰিছে ইণ্ডিয়াৰ পৰা এক্সপেক্ট কৰিছে ৰিচেণ্টলি যোৱাকালি আমি কি চাইছিলোঁ ওমানৰ কথাটো চাইছিলোঁ ন যে ওমানৰ কিংজন ইয়াত আহিছে আহি পেলাই তেওঁলোকেও সেই একেই ছেম ইনভেষ্টমেণ্ট আৰু ইকনমিক পাৰ্সপেক্টিভত কেনেকৈ আমি আগবাঢ়িব পাৰোঁ তাৰ ওপৰত আলোচনা কৰিছিলে হয়নে
India being Bhutan's largest trading partner, very important. ঠিক আছে, চ' ভূটানৰ কাৰণে ইণ্ডিয়াখন লাৰ্জেষ্ট ট্ৰেডিং পাৰ্টনাৰ, অভিয়াছলি নেইবাৰিং কাণ্ট্ৰি হয়নে? ইয়াত আমাৰ ইকনমিক এক্টিভিটি বহুত বেছি এজ কম্পেয়াৰ টু ভূটান। ভূটান এখন সৰু কাণ্ট্ৰি হয়, গতিকে ইয়াত মেক্সিমাম বস্তু প্ৰডাকশ্যন হয়। চ' ইয়াৰ পৰাই মেক্সিমাম বস্তু আমাৰ এক্সপৰ্ট কৰা হয় টুৱাৰ্ডছ ভূটান। আৰু নেপালৰ লগতো আমাৰ এটা ধুনীয়া সুসম্পৰ্ক আছে, হয়নে? The project is expected to enhance economic integration between the two countries, leading to increased investment and trade. GS paper 2 খনৰ পৰা এটা কুৱেশ্যন আপোনালোকে এক্সপেক্ট কৰিব ডেফিনেটলি পাৰে। ঠিক আছে, ইণ্ডিয়া ভূটান ৰিলেশ্যন অহাটো বহুত বেছি চান্স হৈ গ'ল এতিয়া। ঠিক আছে, ইণ্ডিয়া শ্ৰীলংকা, ইণ্ডিয়া নেপালটো চাগে সুধিলে নেকি লাষ্ট মেইনছত। চ' এতিয়া ইণ্ডিয়া ভূটানটো ইম্পৰ্টেণ্ট হৈ গ'ল। অ'কে, চ' ইণ্ডিয়া ভূটান ইম্পৰ্টেণ্ট, সেইটো কাৰণে এই বস্তুখিনি আপোনালোকে ধুনীয়াকৈ নোট ডাউন কৰি থৈ দিব। ইয়াৰ পৰা আমি কণ্টেণ্টখিনি বনাই পেলাই আমি সেই আনচাৰটোত আমি লিখিম। ঠিক আছে, চ' বহুত ইম্পৰ্টেণ্ট টপিক আমি এটা কভাৰ কৰিলোঁ, হয়নে? চ' নেক্সট টপিকটো আমি এতিয়া আগবাঢ়িছোঁ, সেইটো হ'ল ইণ্ডিয়া লিডছ গ্ল'বেল ৰেমিটেঞ্চেছ। এতিয়া ৰেমিটেঞ্চেছ মানে কি? ৰেমিটেঞ্চেছ মানে হ'ল আমাৰ ইণ্ডিয়াৰ বহুতখিনি মানুহ বাহিৰৰ দেশত কাম কৰেনে? আমি কৈছিলোঁ নহয় যোৱাকালি ওমানৰ লগত পঢ়োঁতে যে বহুতখিনি ইণ্ডিয়ান চিটিজেন ওমানত কাম কৰি আছে। নট অনলি ওমান, চাউদি আৰেবিয়া, UAE, US কাম কৰি আছে, UKত কাম কৰি আছে, হয়নে? চ' এইবোৰ মানুহে কি কৰে? কাম কৰিলে কি পায়? দৰমহা পায়, হয়নে? দৰমহা পালে তেওঁলোকে কি কৰে? তেওঁলোকৰ এই চেলাৰীবোৰৰ পৰা তেওঁলোকে কিছু পইচা নিজৰ ঘৰলৈ পঠায়, অভিয়াছলি পঠাব, হয়নে? গতিকে সেই যে পইচাটো পঠায় সেইটোকে কওঁ আমি ৰেমিটেঞ্চেছ। ঠিক আছে, চ' ইণ্ডিয়ান ডায়েছপৰা যিখিনি আছে তেওঁলোকে আমাৰ এই ইণ্ডিয়ান ইকনমিত বহুত বেছি হেল্প কৰি আছে। আপোনালোকে এটা কথা গম পায় নে? মই ইয়াৰটো 1998 নহ'লে 99 হ'ব, আমি যেতিয়া পোখৰাণ টেষ্ট কৰিছিলোঁ ছেকেণ্ড নিউক্লিয়াৰ টেষ্টটো, তেতিয়া কি হৈছিলে? অটল বিহাৰী বাজপেয়ী ছাৰৰ মানে ৰিজিম চলি আছিলে সেইখিনি সময়ত। চ' সেইখিনি সময়ত আপোনাক গম পায় যেতিয়া আমি পোখৰাণৰ ছেকেণ্ড টেষ্টটো আমি কণ্ডাক্ট কৰিলোঁ, কৰাৰ পিছত যিখিনি আমাৰ মেজৰ ৱৰ্ল্ড ইকনমি আছিলে যেনেকৈ US, UK, তেওঁলোকে আমাৰ ওপৰত চেংচনছ লগাইছিলে, ইকনমিক চেংচনছ, হয়নে? আৰু তেতিয়া আমাৰ ইকনমিটো বহুত বেছি ডাউন হৈ গৈছিলে, হয়নে? গতিকে সেইখিনি সময়ত আমি গ্ল'বেল ছাপৰ্ট একেবাৰে পোৱা নাছিলোঁ। আজি ইণ্ডিয়া আৰু USৰ যিটো ৰিলেশ্যন, আজিৰ পৰা যদি 20 বছৰ আগলৈকে আপোনালোকে চাব যায়, তেতিয়াহ'লে ইমান বেছি ভাল ৰিলেশ্যন কিন্তু নাছিলে। ঠিক আছে, এতিয়া USA একমাত্ৰ ইণ্ডিয়াক ছাপৰ্ট এইটো কাৰণেই কৰি আছে, তেওঁলোকৰ কাৰণে চাইনাক ডমিনেট কৰিব লাগে, আৰু চাইনাক ডমিনেট কৰিব লগা হ'লে ইণ্ডিয়া ইজ দ্য বেষ্ট পজিশ্যন, হয়নে? জিঅ'গ্ৰাফিকেলি, হয়নে? একেবাৰে আমি নেইবাৰিং কাণ্ট্ৰি হয়। সেইটো কাৰণে এতিয়া লাহে লাহে USA ইণ্ডিয়াক গুৰুত্ব দিয়া আৰম্ভ কৰিছে। কিন্তু সেইখিনি সময়তে যদি চাইনাখন আজিৰ দৰে এখন ইকনমিক হাব হ'লে হয়, তেতিয়া কিন্তু ইণ্ডিয়াক তেওঁলোকে অভিয়াছলি এটা গুৰুত্ব দিলে হয়। বাট সেইখিনি সময়ত চাইনাও ইমানখিনি ইকনমিক ছুপাৰ পাৱাৰ নাছিলে আজি ডেটৰ দৰে। ঠিক আছে, সেইটো কাৰণে US হওক UK হওক সেইখিনি সময়ত আমাক ছাপৰ্ট কৰা নাছিলে। ঠিক আছে, চ' তেওঁলোকে চেংচনছ লগাইছিলে আৰু সেইটো কাৰণে আমাৰ ইকনমিক এক্টিভিটি একেবাৰে শ্ল' ডাউন হৈ গৈছিলে। তেতিয়া আমাৰ এই যিবিলাক ইণ্ডিয়ান ডায়েছপৰা সেইখিনি সময়ত আমাৰ বিদেশত কাম কৰি আছিলে, তেওঁলোকে ইমানখিনি আমাক হেল্প কৰিলে, তেওঁলোকে আমাৰ ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভটো আমাক বচাই দিলে। ঠিক আছে, চ' ইম্পৰ্টেঞ্চ অফ আমাৰ ইণ্ডিয়ান ডায়েছপৰা বহুত বেছি গুৰুত্বপূৰ্ণ হয়। ঠিক আছে, এইটো এক্সট্ৰা কথা এটা আছিলে, মই আপোনালোকক জনাই দিলোঁ সেইটো। The most recent World Bank এটা ৰিপৰ্ট দিছে, India is projected to top list of the remittances beneficiaries with its inflows forecasting to grow 12.4%. তেওঁলোকে ফৰকাষ্ট কৰিছে, ফৰকাষ্ট মানে এটা ভৱিষ্যতবাণী বুলি আমি ক'ব পাৰোঁ যে 12.4% গ্ৰ'থ হ'ব। সেইটো কিমান বুলি কৈছে? ইন টাৰ্মছ অফ মানিটাৰী $125 billion, বহুত ডাঙৰ নাম্বাৰ এটা, হয়নে? ইন 2023, গতিকে 2023 বৰ্ষত $125 billion ইণ্ডিয়ান ইকনমিত এইটো ইনফ্ল' হ'ব। ইনফ্ল' আৰু আউটফ্ল'। ইনফ্ল' মানে যদি পইচা আহে সেইটোক আমি ইনফ্ল' বুলি কওঁ, ইকনমিক্সত আমি পঢ়োঁ নহয়। চ' ইন মানে কি? আহা, হয়নে? চ' ইনফ্ল' মানে যদি পইচা আহে, আৰু যদি পইচা গুচি যায় কি হ'ব? অভিয়াছলি আউটফ্ল' হ'ব, হয়নে? ঠিক আছে, চ' ইনফ্ল' এণ্ড আউটফ্ল' এইটো ইকনমিক্সৰ কনচেপ্ট হয়। গতিকে ইনফ্ল' হ'ব বুলি কৈছে, পইচা আহিব বুলি কৈছে, এইটো $125 billion। এই ডাটাবোৰ ইম্পৰ্টেণ্ট হয়। ঠিক আছে, ৰেমিটেঞ্চৰ ওপৰত GS পেপাৰ 3 এটা কুৱেশ্যন আহিব পাৰে হা।
তেতিয়া আমি এই ডাটাবোৰ লিখিব লাগিব একদম ৰিসেন্ট ডাটা যিমান দিব পাৰিব সিমানে আনসাৰটো ভাল হ'ব পুৰণি 4-5 বছৰীয়া পুৰণি ডাটাবোৰ দিলে অকমান দেখিবলৈ বেয়া শুনি হয়নে সো যিমান ৰিসেন্ট ডাটা দিব পাৰিব সিমানে বেনিফিট হ'ব হেতু কাৰণে মই আপোনালোকক কৈছো যে ভিডিওটো স্কিপ নকৰিব এইবোৰ বস্তু মই পিপিটিটো ক'ব নোৱাৰো আপোনালোকক হয়নে গতিকে ভিডিওটো চালে এইখিনি বস্তু আপোনালোকে লিংক কৰিব পাৰিব দেন মেকিং আপ 3.4% অফ ইটস জিডিপি গতিকে ইণ্ডিয়া জিডিপি 3.4% বা 3.5% কন্ট্ৰিবিউশন এই ৰেমিটেন্সৰ আছে গতিকে মই কলোনাৰ সিগনিফিকেন্স অফ ৰেমিটেন্সেস বহুত বেছি হয় হা ইণ্ডিয়ান ইকনমিত কি ড্ৰাইভাৰ্স অফ ৰেমিটেন্সেস সাৰ্জ ইন 2023 ইয়াৰ মেইন কাৰণবোৰ কি আছিল the report attributed the 2023 remittances growth to tight labor market in USA employment growth and reduced inflation in high income nations tight labor market in USA এটা US বা UK বিলাক ডেভেলপ কান্ট্ৰি হয় হয়নে সো ইবিলাকত কি হয় আপোনালোকে যদি চাই তাৰ লিবোৰ লোকেল সিটিজেন আছে তেওঁলোকক যদি আপোনালোকে কিবা এটা কামত লগাব লাগে তেতিয়ালে বহুত বেছি কি কৰিব লাগিব পইচা পে কৰিব লগা হয় ঠিক আছে তেওঁলোকে কম পইচা তেওঁলোকে কাম নকৰে আৰু তাত যিবোৰ লেবাৰ লজ আছে বা হিউম্যান ৰাইটছৰ যিটো ইস্যু ইউএছত বহুত বেছি ষ্ট্ৰং হয় এজন লেবাৰে যদি এটা কমপ্লেইন কৰি দিয়ে যে তেওঁ সময়মতে পইচা পোৱা নাই বা তেওঁ যিখিনি কাম কৰিছে তাৰ ওপৰত তেওঁ সিমানখিনি মানে প্ৰাপ্য ধন পোৱা নাই তেতিয়ালে সেই মানুহজনৰ ওপৰত যোনে কাম লগাইছিলে তেওঁৰ ওপৰত বহুত বেছি ফাইন হৈ যাব ঠিক আছে সো এটা টাইট লেবাৰ মাৰ্কেট বুলি কৈছে ইউএছত তো সেইবিলাকৰ কাৰণে কি হয় তাত লোকেল মানুহবিলাকক এফৰ্ড কৰিব নোৱাৰে ঠিক আছে হেতু কাৰণে ইণ্ডিয়ান যিবিলাক আমাৰ ইয়াৰ পৰা ওয়াৰ্কাৰ্স বুজায় তেওঁলোকে কম পইচাতে কামবোৰ কৰি দিয়ে হয়নে সো হেতু বোথ দা কান্ট্ৰিজৰ কাৰণে বেনিফিট হৈ যায় ইউএছৰ সিটিজেনখিনিৰ কাৰণেও বেনিফিট হয় আৰু আমাৰ ইণ্ডিয়ান ওয়াৰ্কাৰ্সখিনিৰ কাৰণেও বেনিফিট হৈ যায় Then employment growth in Europe due to the worker retention initiative গতিকে এটা employment growth দেখা পোৱা গৈছে ইউৰোপত আৰু reduce inflation in high income states মানে ইবিলাক high income states US UK বা আমাৰ ইউৰোপিয়ান কান্ট্ৰি বিলাকক high income nations বুলি আমি ক'ব পাৰো ঠিক আছে then global remittances trends এটো কি হয় prediction include 135 billion inflow 2024 ত হ'ব বুলি তেওঁলোকে prediction কৰিছে 2023 কিমান কলে 125 বিলিয়ন ডলাৰ তেওঁলোকে 2023 কলে হয়নে ঠিক আছে না 125 সো এবাৰ তেওঁলোকে 10 বিলিয়ন ডলাৰ আকৌ বেছিকৈ আহিব বুলি কৈছে 2024 মানে নেক্সট ইয়াৰত the growth rate moderation to 8% in 2024 down from 12.4% in 2023 গতিকে এটা moderate growth হ'ব বুলি তেওঁলোকে ধাৰণা কৰিছে this rate is half of 2023's 24.3% but still well above 3.8% growth seen in low and middle income countries গতিকে এই বস্তুবোৰ ইমান বেছি ইম্পৰ্টেন্ট নহয় ঠিক আছে এই ডাটাটো মনত ৰাখিব পাৰিলে ভাল যে 2024 আমি কিমান প্ৰেডিক্ট কৰিছো 135 বিলিয়ন ডলাৰ্স ঠিক আছে আৰু 23 হলে 125 বিলিয়ন ডলাৰ্স ঠিক আছে হেখিনি মন ৰাখক আৰু এই ডাটাটো মন ৰাখিলে হল যে 12.4% গ্ৰো কৰিছে হয়নে আৰু ইণ্ডিয়া জিডিপিৰ কিমান 3.4% এখিনি ডাটা মন ৰাখিলে সাফিশিয়েন্ট ঠিক আছে ইমান বেছি ডাটা মন ৰাখাটো সহজ নহয় কিমান ৰাখিব মনত হয়নে যদি আমি কমকৈ ৰাখিম যিখিনি ৰাখিম একদম ভালকৈ মন ৰাখিম Then India's 2024 remittances outlook এটো কি হ'ব outlook 2023 টো অলমোস্ট খতমে হল হয়নে 24 ৰ আমাৰ outlook টো কেনেকুৱা হ'ব expectation on sustained inflow due to marginal raise in US UK unemployment rates গতিকে এটা unemployment rate দেখা পোৱা গৈছে ক'ত US আৰু UK ত হয়নে then declining unemployment in Singapore কি হৈছে decline হৈছে unemployment টো ঠিক আছে high reliance on skilled Indian migrants গতিকে ইণ্ডিয়াৰ পৰা যিখিনি মাইগ্ৰেন্ট ওয়াৰ্কাৰ গৈছে তেওঁলোকৰ এটা ডিমান্ড বাঢ়িছে যে তেওঁলোকৰ কামবোৰ ভাল হয় আৰু কি হয় স্কিল হয় গতিকে স্কিল ইণ্ডিয়া যিটো মিশন আমি লঞ্চ কৰিছিলো এটোৰ লাহে লাহে বেনিফিটবোৰ আমি দেখিবলৈ আৰম্ভ কৰিছো হয়নে ইনিচিয়েটিভ এটা ললে পটককে এবছৰ বা 6 মাহৰ ভিতৰতে আমি যেটো মানে ৰিজাল্টটো দেখিবলৈ নাপাও হয়নে কিছু সময় লাগে ফলাফলবোৰ পাওঁতে গতিকে ইনখন ইনিচিয়েটিভ বিলাক আমি যেটা ষ্টাৰ্ট কৰো মিনিমাম 4-5 ইয়াৰ্স আমাক লাগে তেতিয়াহে আমি ভালকৈ ফলাফলবোৰ দেখিবলৈ পাওঁ গতিকে এই স্কিল যেটো ইণ্ডিয়ান মাইগ্ৰেন্টস আছে তেওঁলোকৰ লাহে লাহে ডিমান্ডবোৰ আমাৰ বেলেগ কান্ট্ৰিজ বিলাকত ডিমান্ডবোৰ বাঢ়িছে হয়নে সাবজেক্ট টু জিঅ'পলিটিক্যাল এণ্ড গালফ
ৰিজন ডেভেলপমেণ্ট ঠিক আছে গাল্ফ ৰিজনত আমাৰ বহুতখিনি আমাৰ ইণ্ডিয়ান ৱৰ্কাৰ্ছে তাতে কাম কৰি আছে যেতিয়া কাটাৰত যেতিয়া ৱৰ্ল্ড কাপ হৈছিলে সেই কাটাৰ ৱৰ্ল্ড কাপত আমাৰ মেক্সিমাম ইণ্ডিয়ান ৱৰ্কাৰ্ছ আছিলে যোনে এই ষ্টেডিয়ামবোৰ বনাত বহুত বেছি হেল্প কৰিছিলে ঠিক আছে গতিকে তেওঁলোকৰ এটা যথেষ্টখিনি ডিমাণ্ড আছে মিডিল ইষ্টাৰ্ণ কাণ্ট্ৰিজবিলাকত ইম্পেক্ট অফ ইণ্ডিয়াজ ফাইনটেক ইভলিউশ্যন এইটো ফাইনটেক ইভলিউশ্যন মানে UPI কথা কৈছে বহুত এটা ডাঙৰ ৰিভলিউশ্যন বুলি ক'ব পাৰোঁ আমি গতিকে ইনিচিয়েটিভ লাইক UPI পে নাও লিংকেজ উইথ ছিংগাপুৰৰ লগত তেওঁলোকে এই UPI যিটো লিংকেজটো কৰিব বিচাৰিছে লোৱাৰ ট্ৰানজেকশ্যন কষ্ট যেতিয়া এই পইচাবোৰ যে পঠাব লাগিব হয়নে পইচাবোৰ পঠাব লাগিলে এটা তেওঁলোকে বেংকবিলাক এটা চাৰ্জ লয় হয়নে ছাপ'জ এজন মানে ছিংগাপুৰত কাম কৰি আছে হয়নে তাৰ পৰা তেওঁ ধৰক 20,000 টকা এটা ইণ্ডিয়ান একাউণ্টত পঠাব ঠিক আছে চ' 20,000 টকাটো পঠাওঁতে যিটো বেংকৰ পৰা তেওঁ ট্ৰানজেকশ্যন কৰিব ছিংগাপুৰৰ সেই বেংকটোৱে কিবা এটা চাৰ্জেছ ল'ব আৰু এই চাৰ্জেছবোৰ অকণমান হাই হয় কিন্তু যদি আমি UPI কানেক্ট কৰি দিব পাৰোঁ যেনেকৈ আপোনালোকে ফোনপে গুগল পে ইউজ কৰি পেলাই পইচা ট্ৰান্সফাৰ কৰে ঠিক সেইটোকা যদি আমি এটা মাধ্যম দি দিব পাৰোঁ তেতিয়াহ'লে কি হ'ব এই ট্ৰানজেকশ্যন কষ্টটো ডেফিনেটলি বহুত কমি যাব কমি গ'লে কি হ'ব 20,000 টকা তেওঁ পঠাইছে তেওঁ 20,000 টকা পঠাওঁতে ছাপ'জ 1,000 টকা তেওঁ এক্সট্ৰাকৈ দিব লগা হৈছে চ' 1,000 টকাটোৰ জেগাত তেওঁ যদি 200 বা 300 টকা দিলেই হৈ যায় হয়নে তেতিয়াহ'লে তেওঁৰ ডেফিনেটলি বেনিফিট হ'ব 800 টকা এটা বাচি যাব ঠিক আছে চ' এইটো কাৰণে কি হৈছে লোৱাৰ ট্ৰানজেকশ্যন কষ্ট সেই ট্ৰানজেকশ্যন কষ্টটো আমাৰ কমি যাব বুষ্ট ফৰ্মেল ৰেমিটেন্সেছ চেনেল এইটো এতিয়া পইচা পঠাবৰ কাৰণে সুবিধা হ'ব কাৰণ স্মাৰ্টফোন চবৰে ওচৰত আছে আজিকালি মানে এজিউম কৰা হয় যে মেক্সিমাম মানুহৰ ওচৰতে স্মাৰ্টফোন আছে গতিকে পইচা পঠোৱাজনৰো সুবিধা আৰু যোনে পইচা ৰিচিভ কৰিব তেওঁৰো সুবিধা হৈ যায় ঠিক আছে কষ্ট ইন গ্লোবেল কৰিডৰ্ছ এণ্ড গাল্ফ ছাপোৰ্ট মালয়েছিয়া এণ্ড ছিংগাপুৰ মষ্ট কষ্ট ইফেক্টিভ কৰিডৰ্ছ ইন 2023 বুলি কৈছে জাপান ছাউথ আফ্ৰিকা থাইলেণ্ড টু ইণ্ডিয়া হায়েষ্ট ট্ৰানজেকশ্যন কষ্ট গতিকে জাপান ছাউথ কোৰিয়া থাইলেণ্ডত যিসকল মানুহে কাম কৰি আছে তেওঁলোকে যদি পইচা পঠায় এইটো হায়েষ্ট ট্ৰানজেকশ্যন কষ্ট তেওঁলোকে বিয়াৰ কৰিব লগা হয় কোনে যোনে পইচা পঠাব আৰু মালয়েছিয়া আৰু ছিংগাপুৰত কি হৈছে মষ্ট কষ্ট ইফেক্টিভ কৰিডৰ বুলি কৈছে তাৰ পৰা মালয়েছিয়া আৰু ছিংগাপুৰৰ পৰা পইচা মালয়েছিয়াতো বহুত মানুহ ইণ্ডিয়ান মানুহ আছে ঠিক সেইদৰে ছিংগাপুৰতো আছে চ' তেওঁলোকে যদি পইচা পঠায় এইটো অকণমান কষ্টটো ইফেক্টিভ হয় বুলি কৈছে ছিগনিফিকেণ্ট ছাপোৰ্ট ফ্ৰম গাল্ফ কাণ্ট্ৰিজ স্পেচিয়েলি দ্য UAE এগ্ৰিমেণ্ট প্ৰমোটিং লোকেল কাৰেঞ্চি ইউজ ইন ট্ৰানজেকশ্যন গতিকে আপোনালোকে যিসকলে কাৰেণ্ট এফেয়াৰ্ছ ফ'ল' কৰি আছে গম পাব যে UAEত এতিয়া UPI ছিষ্টেমটো আৰু ৰুপি কাৰ্ড যিটো আছে আমাৰ এই ৰুপি কাৰ্ডটো একচেপ্টেঞ্চটো তেওঁলোকে গ্ৰহণ কৰিছে UAE ঠিক আছে চ' ইয়াৰ বেনিফিটবোৰ আমি লাহে লাহে দেখা পাম চ' মোক এতিয়া কমেণ্ট ছেকশ্যনত আপোনালোকে জনাব লাগে কোনখন কাণ্ট্ৰিয়ে আমাৰ UPI মডেলটো ফাৰ্ষ্ট একচেপ্ট কৰিছিলে ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন UPI মডেলটো একচেপ্ট কৰা ফাৰ্ষ্ট কাণ্ট্ৰি কোনখন হয় সেইটো আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাব লাগে ফাৰ্ষ্ট কাণ্ট্ৰি ঠিক আছে দেন ইউটিলাইজিং গ্লোবেল কাৰেঞ্চিজ দ্য UAE ইণ্ডিয়া এগ্ৰিমেণ্ট ইজ পিভটেল ফৰ ইনক্ৰিজিং ফৰ্মেল ৰেমিটেন্সেছ চেনেল কাৰণ UAEত বহুত মানুহ কাম কৰি আছে চ' পইচা পঠাবৰ কাৰণে সুবিধা হ'ব বেনিফিটিং ফ্ৰম দ্য ইউজ অফ দিৰহামছটো কাৰ হয় UAEৰ কাৰেঞ্চি হয় এণ্ড ৰুপিজ ইন ক্ৰছ বৰ্ডাৰ ট্ৰানজেকশ্যন এনহান্সিং ইণ্ডিয়াছ ফাইনেন্সিয়েল ইনফ্ল'জ গতিকে আমি ৰেমিটেন্সৰ কিমান বেনিফিট আছে আমি দেখিলোঁ গতিকে এতিয়া আৰু ৰেমিটেন্সবোৰ আহোঁতে আৰু বেছি সুবিধা হ'ব হয়নে গতিকে এইটোত আমাৰ খুব ভাল ইনিচিয়েটিভ হয় গতিকে এই এক্সাম্পলবোৰ মনত ৰাখক UAE ওমান লগতে আমাৰ এই কাণ্ট্ৰিজবিলাকৰ এক্সাম্পলবোৰ আমি দি পেলাই UPI GS পেপাৰ 3 এটা আহিব পাৰে কুৱেশ্যন বহুত নিউজত আছে এতিয়া হয়নে আৰু যিহেতু UPI আৰু ৰুপে কাৰ্ডখন আমাৰ এতিয়া লাহে লাহে গ্লোবেল একচেপ্টেঞ্চটো বাঢ়ি আছে ফ্ৰান্সৰ লগত ৰিচেণ্টলি তেনেকুৱা এটা নেগচিয়েশ্যন ষ্টাৰ্ট হৈছিলে যে UPI মডেলটো ফ্ৰান্সেও মানে এডপ্ট কৰিম বুলি কৈছিলে গতিকে এই UPI মডেলটো যিহেতু বহুত এটা গুৰুত্বপূৰ্ণ এটা মাধ্যম হৈছে পইচা পঠাবৰ কাৰণে ঠিক আছে সেইটো কাৰণে আমি কি কৰিব পাৰোঁ এই টপিকটোৰ পৰা UPI আৰু ৰুপে এই বস্তুটোৰ পৰা আমি এটা কুৱেশ্যন এক্সপেক্ট কৰিব পাৰোঁ কুৱেশ্যনটো যেনেকুৱাই নাহক যিটো ফৰ্মতে নাহক UPI আৰু ৰুপে এনেকুৱা ধৰণৰ যদি ৱৰ্ড মেনশ্যন থাকে কুৱেশ্যনটোত বা ডিজিটেল আমাৰ যিটো ট্ৰানজেকশ্যনৰ কথা যদি সোধে তেতিয়াহ'লে আমি এইবোৰ বস্তুৱে লিখিব লাগিব ঠিক আছে গতিকে এইখিনি বস্তু আপোনালোকে ভালকৈ নোট ডাউন কৰি থ'লে হ'ল বেনিফিট কি আছে আমি গম পালোঁ হয়নে কষ্ট ইফেক্টিভ হয় হেৰি হয় হয়নে ইজি টু ট্ৰানজেকশ্যন হয় এইবিলাক আমি বেনিফিট যদি সোধে এইবিলাক লিখি দিম আমি দেন কাক্ৰাপুৰ এটমিক পাৱাৰ প্ৰজেক্ট এইটো কি হয় আমি অকণমান চাব লাগিব ইউনিট 4 অফ কাক্ৰাপুৰ এটমিক পাৱাৰ প্ৰজেক্ট KAPPP4 যিটো 700 মেগাৱাট ছাকচেছফুলি ৰিচ ক্ৰিটিকেলি অন December
17/2023 গতিকে কাকৰাপুৰত এটা ইউনিট 4 নামৰ এটা এটমিক পাৱাৰ ষ্টেচন আছে তাত কি হ'ল 700 মেগাৱাটৰ এটা তেওঁলোকে কেপাচিটি তেওঁলোকে ডেভেলপ কৰিবলৈ সক্ষম হৈছে হয়নে সাকসেসফুল ৰিচ হৈছে বুলি কৈছে কিমান তাৰিখে ডিসেম্বৰ 17 তাৰিখে এতিয়া এই নিউক্লিয়াৰ পাৱাৰ প্ল্যান্ট যিকিটা আছে আমাৰ ইণ্ডিয়াত বহুত বেছি ইম্পৰ্টেন্ট হৈ যায় হয়নে যিসকলে প্ৰিভিয়াস ইয়াৰ চাই আছে মই প্ৰিভিয়াস ইয়াৰ কথাটো কিয় কৈ আছো তাৰ পৰা আমি কিবোৰ প্ৰবেবল টপিক সেইবোৰ আমি গম পাওঁ কাৰণ এইবিলাক মিসলিনিয়াছত পৰে ন সব মিসলিনিয়াছত পৰিলে মিসলিনিয়াছ বুলি ক'লে বহুত বস্তু আহি যায় গতিকে আমি সব বস্তুটো চাব নোৱাৰো তো যিবোৰ প্ৰিভিয়াস ইয়াৰ পেপাৰত খুদি আছে সেইবোৰে প্ৰবেবল টপিক হয় আপকামিং এক্সাম বিলাকত আহিবৰ কাৰণে হয়নে হেতু কাৰণে প্ৰিভিয়াস ইয়াৰ পেপাৰ বিলাকত আমি বহুত বেছি গুৰুত্ব দিব লাগে ওকে সো আমাৰ ইণ্ডিয়াত কিমানটা নিউক্লিয়াৰ পাৱাৰ প্ল্যান্ট আছে হেতু মোক কমেন্ট সেকশনত জনাব লাগে ঠিক আছে লগতে কি কৰিব লাগিব ইণ্ডিয়াৰ লাৰ্জেষ্ট নিউক্লিয়াৰ পাৱাৰ প্ল্যান্ট কোনটো হয় হেতু মোক জনাব লাগে লাৰ্জেষ্ট আৰু ইন্ডিজিনিয়াছ কোনটো হয় দুটা ইম্পৰ্টেন্ট লাৰ্জেষ্টটো বেলেগ আৰু ইন্ডিজিনিয়াছটো বেলেগ হয়নে সো লাৰ্জেষ্ট আৰু ইন্ডিজিনিয়াছ কোনটো হয় এই দুটা বস্তু মোক কমেন্ট সেকশনত জনাব লাগে ওকে আৰু টোটাল কিমানটা পাৱাৰ প্ল্যান্ট আছে আমাৰ নিউক্লিয়াৰ পাৱাৰ প্ল্যান্ট হা This event signifies the start of a controlled nuclear fission chain reaction, an essential phase in the reactor's path to operation. গতিকে এইটো বস্তু লাহেকৈ অপাৰেশনালাইজ হ'বলৈ গৈ আছে আৰু এই সাকসেসটো আমাক লাহেকৈ কি কৰিব এই প্লান্টৰ পৰা আমি এতিয়া 700 মেগাৱাট আমি এনাৰ্জি পাবলৈ আমি সক্ষম হ'ম গতিকে আমি কি কৈছো যে সাস্টেইনেবল এনাৰ্জিত আমি যাব লাগিব ৰিনিউৱেবল সোৰ্স অফ এনাৰ্জি যাব লাগিব গতিকে ৰিনিউৱেবল সোৰ্স অফ এনাৰ্জিৰ এটা গুৰুত্বপূৰ্ণ মাধ্যমে হ'ল নিউক্লিয়াৰ পাৱাৰ এনাৰ্জি ঠিক আছে গতিকে নিউক্লিয়াৰ পাৱাৰ এনাৰ্জি বিলাকত আমি কাম কৰিব লাগিব তেতিয়াহে আমি বাই 2070 আমি কি হ'ব পাৰিম নেট জিৰো এমিশন কান্ট্ৰি হ'ব পাৰিম হয়নে rigorous safety clearance the achievement of critically was preceded by rigorous safety inspection by the Atomic Energy Regulation Board এই নিউক্লিয়াৰ পাৱাৰ প্ল্যান্ট বিলাকৰ এটা আকৌ ডিসএডভান্টেজ আছে কি আছে এইবিলাকৰ পৰা যদি আমাৰ কি হয় এই তাত কিছুমান ৰেডিও এক্টিভ এলিমেন্টস থাকে ন হেবোৰ যদি ৰিলিজ হ'ব লাগে এতিয়ালে বহুত ডিজাস্টাৰ হৈ যাব অলৰেডি হেনেকুৱা এটা ডিজাস্টাৰ হৈছে ক'ত হৈছে চাৰ্নোবিল ইনসিডেন্টটো বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে এটো ইউক্ৰেইনত আছে মই কৈ দিলো কান্ট্ৰিখন সো এই ইনসিডেন্টটো কেতিয়া হৈছিলে হেতু বস্তু আপোনালোকে চাব লাগিব আৰু তাৰ পৰা কোনটো গ্যাস ৰিলিজ হৈছিলে যেনেকৈ আমাৰ ভোপাল গ্যাস ট্ৰেজেডি এটা হৈছিলে তাৰ ওপৰত APSC কোৱেশ্চন সুধিছিলে কোনটো গ্যাস ৰিলিজ হৈছিলে হেতু সুধিছিলে আৰু ইয়াৰটো সুধিছিলে কোনটো ইয়াৰত হৈছিলে সো গতিকে এই চাৰ্নোবিল যেটো ইনসিডেন্ট হে ইনসিডেন্টটো কোনটো ইয়াৰত হৈছিলে আৰু কি গ্যাস ৰিলিজ হৈছিলে হেতু বস্তু আপোনালোকে চাই থৈ দিব হা সুধিব পাৰে গতিকে সেই এৰিয়াটোত আজি ডেটত কোনো মানুহ নাথাকে চাৰ্নোবিল বুলা জায়গাটোত হয়নে ঠিক আছে সো হেতু কাৰণ আমি সেফটি মেজাৰ্সটো বহুত বেছি গুৰুত্ব দিব লাগিব যদি এনেকুৱা ধৰণৰ সেফটি মেজাৰ্স আমি নলও কিবা ইনসিডেন্ট হলে কিন্তু বহুত ডাঙৰ আৰু নিউক্লিয়াৰ ৰেডিও এক্টিভ এলিমেন্টস বিলাক কিমান হাৰ্মফুল হয় বিলাকটো আমি জানোৱে হয়নে গতিকে জাপানত হিৰোশিমা আৰু নাগাসাকি যেতিয়া মানে নিউক্লিয়াৰ এটম বম পেলাইছিলে তাত কি হৈছিলে কনসিকুৱেন্সেছ বোৰ আমি জানোৱে হয়নে ঠিক আছে গতিকে হেতু কাৰণে সেফটি মেজাৰ্সটো বহুত বেছি ইম্পৰ্টেন্ট হয় দেন ইন্ডিজিনিয়াছ হয় বস্তুটো কি কৈছে KAPP4 is the latest in a sequence of 700 megawatt indigenous pressurized heavy water reactors গতিকে এই ওয়াটাৰ বিলাকত এই ৰেডিওএক্টিভ এলিমেন্ট বোৰ থাকে হয়নে যদি ইয়াত কিমান ধৰণৰ ডাঙৰ ইনসিডেন্ট হৈ যায় আৰু সেই পানীবোৰ গৈ পেলাই যদি আমাৰ ৰিভাৰ্স আৰু ওশেনত হৈ গল তেতিয়ালে তো গোটেই এৰিয়াটোৱে মানে পলিউটেড হৈ যাব ঠিক আছে আৰু সেই নিউক্লিয়াৰ ৰেডিয়েশন বোৰ ৰিমুভ কৰিবৰ কাৰণে বহুত বছৰ লাগি যায় ঠিক আছে গতিকে সেফটি ইজ ফাৰ্স্ট ওকে দেন লোকেটেড কাকৰাপুৰ এট গুজৰাট সুৰট ডিস্ট্ৰিক্ট গতিকে কাকৰাপুৰটো ক'ত আছে আমি গম পালো গুজৰাটত আছে গতিকে বাকি কিটা নিউক্লিয়াৰ পাৱাৰ প্ল্যান্ট ক'ত আছে মইটো খুদিলো টোটাল নাম্বাৰটো খুদিছো লাৰ্জেষ্ট আৰু ইন্ডিজিনিয়াছ কোনটো হয় হেতু খুদিছো লগতে যেতিয়া আপোনালোকে নাম কিটা চাব লগতে জেগাটো চাই লব হা তামিলনাডুতো কিবা কিবি আছে ঠিক আছে গতিকে কল্পকম বুলি এটা আছে হা কুডানকুল্লম বুলি এটা আছে গতিকে বহুত কিটা পাৱাৰ প্ল্যান্ট আছে হেতুকে আপুনি অকমান চাই ললে হল it closely succeed KAPP3 attaining commercial operation within a matter of 6 months গতিকে KAPP3 এটো অলৰেডি সাকসেসফুল হৈ গৈছে এটো অপাৰেশনালাইজ হৈ গৈছে KAPP4 টো আমি লাহেকৈ আমি অপাৰেশনালাইজ কৰিবলৈ গৈ আছো আত্মনিৰ্ভৰ ভাৰত স্পিৰিট গতিকে
আমি এনাৰ্জি সেক্টৰটোত আমি আত্মনিৰ্ভৰ হ'ব লাগিব সকলোতে আত্মনিৰ্ভৰ হ'ব লাগিব হয়নে সো কি দিছে KAPP 3 and 4 are prime examples of Atmanirbhar Bharat initiative being entirely designed, built, commissioned and managed by NPCIL. Very important. গতিকে নিউক্লিয়াৰ পাৱাৰ কৰ্পোৰেশ্যন অফ ইণ্ডিয়া যাকে APDCL আছে নহয় APDCL আমাক ইলেক্ট্ৰিচিটি যোগান ধৰেনে কি আসাম পাৱাৰ ডিস্ট্ৰিবিউশন কোম্পানী লিমিটেড আছিল নেকি ফুল ফৰ্মটো সো যিয়ে নহওক সো ঠিক এদৰে নিউক্লিয়াৰ পাৱাৰ কৰ্পোৰেশ্যন ইণ্ডিয়া লিমিটেড এওঁলোকে হৈছে মেইন এজেন্সি ঠিক আছে নোডেল এজেন্সি বুলি আমি ক'ব পাৰোঁ সো এওঁলোকৰ হেডকোৱাৰ্টাৰটো ক'ত আছে অকমান জানি থৈ দিলে ভাল হয়নে সো হেডকোৱাৰ্টাৰটো অকমান চাই ল'ব The procurement of equipment and fulfillment of contract and exclusively conducted by domestic Indian industries and companies গতিকে এইবোৰ যদি আমি অপাৰেশনালাইজ কৰি দিব পাৰোঁ তেতিয়াহ'লে আমাৰ যিটো মেনুফেকচাৰিং সেক্টৰ আছে তাত বহুতখিনি এনাৰ্জি ৰিকুৱাৰমেণ্ট আছে হয়নে ইণ্ডাষ্ট্ৰীবিলাকত গতিকে তাত আমি এনাৰ্জিবোৰ আমি খুব কষ্ট ইফেক্টিভ ৱেত আমি দিব পাৰোঁ হয়নে ঠিক আছে সো ইমানখিনি আছিলে আজি আমাৰ টপিক এই টপিকবোৰ যদি ভাল পাইছে আপোনালোকে তেতিয়াহ'লে কমেণ্ট সেকশ্যনত কমেণ্ট কৰিব মই যিখিনি বস্তু আপোনালোকক সুধিছোঁ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এটা লাইক দিব মোৰো ভাল লাগিব তেতিয়া হয়নে ঠিক আছে সো মই যি ধৰণে কৈ গৈ আছোঁ আপোনালোকে শুনক যিসকলে শুনে মই কোৱা নাই যে সকলোৱে শুনিব আৰু মই এক্সপেক্টো কৰা নাই সকলোৱে শুনিব বুলি হয়নে গতিকে যিখিনিয়ে কৰি আছে আপোনালোকে ডেডিকেটেডলি কৰক হয়নে ৰিগৰাছলি কৰক ডেফিনেটলি ইয়াৰ বেনিফিট পাব ঠিক আছে সো মই সেইখিনি আশাৰে আপোনালোকক পৰা বিদায় লৈছোঁ নেক্সট ভিডিঅ'ত আমি পুনৰ লগ পাম তেতিয়ালৈ ধন্যবাদ